আজি মই এইটো ভিডিঅ'ত আলোচনা কৰিবলৈ লৈছোঁ দশম শ্ৰেণীৰ দ্বাদশ অধ্যায় বিত্ত সম্বন্ধীয় কালি এৰিয়াজ ৰিলেটেড টু চাৰ্কল। আমি বিত্ত সম্বন্ধে আগতে পঢ়ি আহিছোঁ। বিত্ত আমি ব্যাসাৰ্ধ, ব্যাস, কেন্দ্ৰ, পৰিধি ইয়াৰ বিষয়ে আমি আগতে জানিছোঁ। এতিয়া পৰিধি হৈছে বিত্তটোৰ চাৰিওফালৰ ঘেৰটোক আমি কি বুলি কওঁ, পৰিধি বুলি কওঁ। আৰু পৰিধি সূত্ৰটো কি হয়, টুৱাইচ পাই আৰ। ইয়াতে পাইৰ মান কিমান হয়, সাত ভাগৰ বাইছ হয়। আৰ হৈছে বৃত্তটোৰ ব্যাসাৰ্ধ। চ' এতিয়া মই আলোচনা কৰিম এক্সাৰচাইজ অনুশীলনী 12.1 এক নম্বৰ কুৱেশ্যনটো লৈছোঁ মই। ইয়াতে আছে দুটা বৃত্তৰ ব্যাসাৰ্ধ যথাক্ৰমে 19 চেণ্টিমিটাৰ আৰু 9 চেণ্টিমিটাৰ। এটা বৃত্তৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰা যাৰ পৰিধি বৃত্ত দুটাৰ পৰিধিৰ সমষ্টিৰ সমান। এতিয়া বৃত্ত দুটাৰ পৰিধি আমাক, বৃত্ত দুটাৰ ব্যাসাৰ্ধ আমাক দিয়া আছে এক্সাৰচাইজ 12.1 এক নম্বৰ কুৱেশ্যন চলুচন। ইয়াতে আমাক দুটা বৃত্তৰ ব্যাসাৰ্ধ দিয়া আছে। যদি মই বৃত্ত দুটাৰ ব্যাসাৰ্ধ ক্ৰমে আৰ ওৱান আৰু আৰ টু বুলি ধৰি লওঁ, তে দিয়া আছে দুটা বৃত্তৰ ব্যাসাৰ্ধ, দুটা বৃত্তৰ ব্যাসাৰ্ধ চলো মই আৰ ওৱান ইকুৱেল টু 19 চেণ্টিমিটাৰ আৰু আৰ টু ইকুৱেল টু 9 চেণ্টিমিটাৰ ধৰি ল'লোঁ। এতিয়া কুৱেশ্যনটোত কৈছে যে আমাক এটা বৃত্তৰ ব্যাসাৰণ্য যাৰ পৰিধি বৃত্ত দুটাৰ পৰিধিৰ সমষ্টিৰ সমান। এতিয়া মই ধৰিলোঁ যে নতুন বৃত্তটোৰ ব্যাসাৰ্ধ মই আৰ বুলি ধৰি লওঁ। ধৰা হ'ল নতুন বৃত্তটোৰ ব্যাসাৰ্ধ আৰ চেণ্টিমিটাৰ। এতিয়া প্ৰশ্নমতে কি, তেওঁলোকে প্ৰশ্নমতে প্ৰশ্নমতে আমাক কৈছে যে নতুন বৃত্তটো তাৰ আগৰ বৃত্ত দুটাৰ পৰিধিৰ যোগফলৰ সমান। নতুন বৃত্তটোৰ পৰিধিটো আগৰ বৃত্তটোৰ পৰিধিৰ যোগফলৰ সমান। চ' মই লিখিব পাৰোঁ ইয়াতে নতুন বৃত্তটোৰ ব্যাসাৰ্ধ আৰ। চ' নতুন বৃত্তটোৰ পৰিধি আমি পাম কিমান, টুৱাইচ পাই আৰ ইকুৱেল টু নেক্সট প্ৰথম বৃত্তটোৰ ব্যাসাৰ্ধ আৰ ওৱান 19 চেণ্টিমিটাৰ। চ' ইয়াৰ পৰিধি হ'ব টুৱাইচ পাই আৰ ওৱান প্লাছ দ্বিতীয় বৃত্তটোৰ ব্যাসাৰ্ধ আৰ টু। চ' ইয়াৰ পৰিধি হ'ব টুৱাইচ পাই আৰ টু। এতিয়া মই টুৱাইচ পাই আৰ এইফালে চেম ৰাখিলোঁ, ইকুৱেল টু টুৱাইচ পাই ইয়াৰ পৰা যদি মই কমন লওঁ, টুৱাইচ পাই ইয়াৰ পৰা কমন ল'লে ইয়াতে থাকিব কি আৰ ওৱান প্লাছ ইয়াতে থাকিব আৰ টু। চ' টুৱাইচ পাই লেফ্ট হেণ্ড চাইড ৰাইট হেণ্ড চাইড দুইফালে কেঞ্চেল কৰিব পাৰোঁ। চ' থাকিব আৰ ইকুৱেল টু আৰ ওৱান প্লাছ আৰ টু। আৰ ওৱানৰ মান আমাক কিমান দিছে 19 আৰু আৰ টু মান দিছে 9 চেণ্টিমিটাৰ। চ' 19 যোগ 9 গ'লে আমি কিমান পাম, এতিয়া আৰ ইজ ইকুৱেল টু 9 18 আৰু আছে 28। অৰ্থাৎ নতুন বৃত্তটোৰ ব্যাসাৰ্ধ আমি কিমান পাম, 28 চেণ্টিমিটাৰ। নেক্সট 2 নম্বৰ কুৱেশ্যনটো আমাক দিয়া আছে দুটা বৃত্তৰ ব্যাসাৰ্ধ যথাক্ৰমে 8 চেণ্টিমিটাৰ আৰু 6 চেণ্টিমিটাৰ। এটা বৃত্তৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰা যাৰ কালি বৃত্ত দুটাৰ কালিৰ সমষ্টিৰ সমান। এতিয়া আগৰ কুৱেশ্যনটোৰ দৰে একেই প্ৰায়, আগৰ কুৱেশ্যন কৈছিল যে পৰিধিৰ সমষ্টিৰ সমান, কিন্তু এইটো ইয়াত আমাক কৈছে যে কালিৰ সমষ্টিৰ সমান। চ' আমি লিখি লওঁ 2 নম্বৰ চলুচন, 2 নম্বৰ চলুচন। এতিয়া আমাক দিয়া আছে দুটা বৃত্তৰ ব্যাসাৰ্ধ দুটা বৃত্তৰ ব্যাসাৰ্ধ আৰ ওৱান ইকুৱেল টু দি আছে 8 চেণ্টিমিটাৰ আৰু আৰ টু ইকুৱেল টু আমাক দিয়া আছে 6 চেণ্টিমিটাৰ। এতিয়া নতুন বৃত্তটোৰ ব্যাসাৰ্ধ মই আৰ বুলি ধৰি লওঁ, ধৰা হ'ল নতুন বৃত্তৰ ব্যাসাৰ্ধ, নতুন বৃত্তৰ ব্যাসাৰ্ধ আৰ চেণ্টিমিটাৰ।
এতিয়া প্রশ্ন মতে আমি কি পাম? নতুন বৃত্তর ব্যাখ্যাটো যদি আর হয়, নতুন বৃত্তর কালি আমি কি পাম? যেহেতু বৃত্তর কালি কি হয়, পাই আর স্কোয়ার ইকুয়াল টু, প্রশ্ন মতে কি কৈছে আমাক, আগর বৃত্তরুত্তর কালির সমষ্টিটো নতুন বৃত্তর কালির সমান। সো প্রথম বৃত্তর ব্যাখ্যাটো মই আর ওয়ান ধরে লো, সো ইয়ার কালি পাম পাই আর ওয়ান স্কোয়ার। নেক্সট দ্বিতীয় বৃত্তটো আর টু, ইয়ার কালি পাম পাই আর টু স্কোয়ার। এতিয়া পাই পাই সবতে আছে, সো পাইরে আমি যদি ডিভাইড করো, পাই পাই ক্যান্সেল হবো, থাকিব কি আর স্কোয়ার ইজ ইকুয়াল টু আর ওয়ান স্কোয়ার প্লাস আর টু স্কোয়ার, বা মই আর ইকুয়াল টু লিখিব পারো রুট ওভার আর ওয়ান স্কোয়ার প্লাস আর টু স্কোয়ার। এতেকে আর ইকুয়াল টু কিমান পাম? তা আর ওয়ানৰ মান কিমান দি আছে? এতে এইট আছে, সো এইট স্কোয়ার প্লাস আর টু মান আছে সিক্স, সো প্লাস সিক্স স্কোয়ার ইকুয়াল টু এইট স্কোয়ার। আঠাত গুণ আমি চৌষষ্ঠি লিখা পড়ো, আর ছয় ছয় গুণ, আর ছয় ছয় গুণ সাঁইত্রিশ, চৌষষ্ঠি আর সাঁইত্রিশ যোগ করলে আমি কিমান পাম? হান্ড্রেড পাম, ইকুয়াল টু এশর বর্গমূল কিমান হব? টেন। অর্থাৎ নতুন বৃত্তর ব্যাসার্ধ আমি কিমান পাম? দশ সেন্টিমিটার। নেক্সট মই লৈছোঁ চাই নম্বৰ কুৱেশ্যনটো। ইয়াত দি আছে এখন গাড়ীৰ চকাবোৰৰ প্ৰত্যেকৰে ব্যাস আশী চেণ্টিমিটাৰ, যেতিয়া গাড়ীখনে প্ৰতি ঘণ্টাত ছিক্সটি ছিক্স কিলোমিটাৰ দ্ৰুতিত গৈ থাকে, প্ৰতিটো চকাই দহ মিনিটত কিমানটা সম্পূৰ্ণ ঘূৰণ কৰে? এতিয়া গাড়ীখনৰ দ্ৰুতি দিছে ছিক্সটি ছিক্স কিলোমিটাৰ পাৰ আৱাৰ এক ঘণ্টাত, প্ৰতি ঘণ্টাত মানে কি হয়, এক ঘণ্টাত, এক ঘণ্টাত আমাক দিয়া আছে ছশ ছষষ্ঠি কিলোমিটাৰ, আৰু প্ৰত্যেকৰে ব্যাস চকাকেইটাৰ ব্যাস দিয়া আছে আশী চেণ্টিমিটাৰ, আৰু ব্যাসাৰ্ধ আমি কিমান পাম? চল্লিছ চেণ্টিমিটাৰ পাম। যে প্ৰতিটো চকাই দহ মিনিটত, এতিয়া আমি এটা চকাৰ উলিয়াব লাগে, প্ৰতিটো চকাই দহ মিনিটত কিমানটা সম্পূৰ্ণ ঘূৰণ কৰে? এতিয়া এক পাকত কিমান ঘূৰে তাৰ কাৰণে আমি কি উলিয়াব লাগিব? এটা চকাৰ পৰিধি উলিয়াব লাগিব। চ' মই এতিয়া লিখি লওঁ, এতিয়া আমাক দিয়া আছে চাৰি নম্বৰ চলিউশ্যন, দিয়া আছে এটা চকাৰ ব্যাস, এটা চকাৰ ব্যাস দিয়া আছে কিমান? আশী চেণ্টিমিটাৰ। এতেকে এটা চকাৰ ব্যাসাৰ্ধ আমি কিমান পাম? যিটো ব্যাসৰ আধা ব্যাসাৰ্ধ, চ' ব্যাসাৰ্ধ আমি কিমান পাম? আৰ ইকুৱেল টু আশী কিন্তু যদি দুয়োটাই হৰণ কৰোঁ আমি কিমান পাম? চল্লিছ চেণ্টিমিটাৰ। এতিয়া এটা চকাৰ ব্যাসাৰ্ধ আমি কিমান পাম? চল্লিছ চেণ্টিমিটাৰ। এতেকে এটা চকাৰ পৰিধি, এটা চকাৰ পৰিধি কিমান পাম? টুৱাইছ পাই আৰ, পাই মান কিমান হয়? সাত ভাগৰ বাইছ ইনটু পৰি আৰ, আৰ মান কিমান পালোঁ? চল্লিছ চেণ্টিমিটাৰ। এইখিনি মই এনেকৈয়ে ৰাখিলোঁ। এতিয়া আমাক গাড়ীখনৰ দ্ৰুতি দিয়া আছে, এতিয়া দ্ৰুতি কিমান দিয়া আছে আমাক? ছিক্সটি ছিক্স কিলোমিটাৰ পাৰ আৱাৰ। এতিয়া ছিক্সটি ছিক্স কিলোমিটাৰ পাৰ আৱাৰটোক যদি আমি চেণ্টিমিটাৰ আৰু মিনিটত যদি লৈ যাওঁ, এতিয়া ছিক্সটি ছিক্সক যদি মই চেণ্টিমিটাৰত নিব লাগে, ছিক্সটি ছিক্স ইনটু এক কিলোমিটাৰত যিহেতু এক হাজাৰ মিটাৰ, চ' মিটাৰত নিব লাগিলে এক হাজাৰ পূৰণ কৰিব লাগিব এগেইন, আকৌ মিটাৰক যদি আমি চেণ্টিমিটাৰত নিব লাগে যিহেতু এক মিটাৰত এশ চেণ্টিমিটাৰ, চ' মই আৰু এটা হাণ্ড্ৰেড পূৰণ কৰিব লাগিব, এইটো কিমান হ'ব? চেণ্টিমিটাৰ। আৰু ঘণ্টাটো আমি ছেকেণ্ডত নিব লাগিলে কি কৰিব লাগিব? এক ঘণ্টাত ষাঠি মিনিট, নেক্সট এক মিনিটত ষাঠি ছেকেণ্ড, আকৌ ষাঠি এটা পূৰণ কৰিব লাগিব, এইটো কি? চ'ৰি, এইটো মিনিটত ৰাখিলে হ'ব, যিহেতু আমাক দহ মিনিট মিনিটত দিয়া আছে, এইটো মিনিটত ৰাখি থলোঁ মিনিট। এতিয়া এইখিনি চিম্প্লিফাই কৰিলে জিৰ' জিৰ' কেঞ্চেল কৰিব পাৰোঁ, ছয়ৰে ছষষ্ঠি ঘৰণ কৰিলে আমি কিমান পাম? এলেভেন পাম। তে এলেভেন ইনটু ওৱান থাউজেণ্ড ইনটু টেন, এতিয়া ওৱান ওৱান আৰু তাত কিমান, তাত শূন্য থাকিল চাৰিটা, তো এক লাখ দহ হাজাৰ চেণ্টিমিটাৰ পাৰ মিনিট। এতিয়া এটা চকাই এতিয়া দহ মিনিট, এক মিনিটত ইমানখিনি যায়, এতিয়া দহ মিনিটত কিমান যাব? এতিয়া মই যদি ধৰি লওঁ, ধৰা হ'ল এটা চকাই দহ মিনিটত
এটা সম্পূর্ণ পাক ঘুরে, এটা ছকা দহ মিনিটত এটা এন্টা এন্টা সম্পূর্ণ পাক ঘুরে। সো এতিয়া আমি লিখিব পারো এন ইনটু এক পাকত অতিক্রম করা দূরত্ব, অতিক্রম করা দূরত্ব সমান দহ মিনিটত অতিক্রম করা দূরত্ব, দহ মিনিটত অতিক্রম করা দূরত্ব। এতিয়া এন ইনটু এপাকত অতিক্রম করা দূরত্ব মানে কি হয়, এটা চকার পরিধি পাম। সো এটা চকার পরিধি আমি কি লিখছি টু টুয়াইস পাই আর, টু ইনটু পাই মান কি হয় সাত ভাগৰ বাইশ ইনটু আর, আর কি পাইছিলো আমি ফর্টি, টুয়াইস পাই আর ইকুয়াল টু আমি এক মিনিটত ইয়াতে পাইছো যে এক লাখ দহ হাজার সেন্টিমিটার পার মিনিট, মানে এক মিনিটত এক লাখ দহ হাজার। সো দহ মিনিটত এক লাখ দহ হাজার লগত আমি দশ পূরণ করব লাগিব। সো মই এটা লিখো এক লাখ দহ হাজার ইনটু দশ, এতিয়া এন ইকুয়াল টু পাম তাহলে এক লাখ দহ হাজার ইনটু দহ, তো তলত হব কি বাইশ দুগুণ চৌৰাল্লিছ ইনটু ফৰ্টি, আৰু ছেভেনটো ইফালে হৰণ আছে, ইফালে আনিলে কিমান হ'ব কি হ'ব সব পূৰণ হ'ব। চ' এইখিনি এতিয়া আমি ছিম্প্লিফাই কৰিব লাগিব, এৰে এটা জিৰ' কেনচেল কৰিলোঁ, তাৰপিছত থাকিলে ইয়াতে ফৰ্টি ফ'ৰ, ফৰ্টি ফ'ৰক যদি আমি এলেভেনেৰে ডিভাইড কৰোঁ ফ'ৰ পৰা যাব, আৰু এলেভেনেৰে যদি আমি এক লাখ দহ হাজাৰক হৰণ কৰোঁ তেতিয়া কিমান পৰা যাব দহ হাজাৰ পৰা যাব। চ' এতিয়া আৰু চাৰিৰে যদি দহ হাজাৰক হৰণ কৰোঁ, চাৰি দুগুণ আঠ দুই ভাগে থাকিল শূন্য বিছ, চাৰি পাঁচ গুণ বিছ আৰু দুটা শূন্য থাকিল পঁচিছশ। আকৌ চাৰিৰে যদি আমি পঁচিছশক হৰণ কৰোঁ, চাৰি ছয় গুণ চৌব্বিছ, চাৰি দুগুণ আঠ, চাৰি চাৰি দুগুণ আঠ চাৰি পাঁচ গুণ বিছ, চাৰিৰে পঁচিছশক হৰণ কৰিলে কিমান বাৰ যাব ছয়শ পঁচিছ বাৰ যাব। এতিয়াকে এন ইকুৱেল টু তুমি সাত পাঁচ গুণ পঁয়ত্ৰিছ পাঁচ, হাতে তিনি, সাত গুণ চৈধ্য, চৈধ্য তিনি সোতৰ, সাত হাতে এক, সাতশ গুণ বিয়াল্লিছ একে তিয়াল্লিছ, চাৰি হাজাৰ তিনিশ পঁয়সত্তৰ। অৰ্থাৎ আমি কি লিখিব পাৰোঁ, এটা চকা দহ মিনিটত অতিক্ৰম কৰা এটা চকাই, এটা চকাই দহ মিনিটত চাৰি হাজাৰ তিনিশ পঁয়সত্তৰটা সম্পূৰ্ণ পাক ঘূৰে, চাৰি হাজাৰ তিনিশ পঁয়সত্তৰটা সম্পূৰ্ণ পাক ঘূৰে। মই লৈছোঁ পাঁচ নম্বৰ কুৱেশ্যনটো, ইয়াতে আমাক দিয়া আছে তলত দিয়াবোৰত শুদ্ধ উত্তৰত চিন দিয়া আৰু তোমাৰ বাছনিৰ যুক্তি দৰ্শোৱা। যদি এটা বৃত্তৰ পৰিসীমা আৰু কালি সাংখ্যিকভাৱে সমান হয় তেন্তে বৃত্তটোৰ ব্যাসাৰ্ধ হ'ল। চ' এতিয়া মই পাঁচ নম্বৰ কুৱেশ্যনটো দিয়া আছে ধৰা হ'ল, ধৰি ল'লোঁ যে বৃত্তটোৰ ব্যাসাৰ্ধ আৰ বুলি, ধৰা হ'ল বৃত্তটোৰ ব্যাসাৰ্ধ, ধৰা হ'ল বৃত্তটোৰ ব্যাসাৰ্ধ আৰ। চ' আমি আমাক দিয়া আছে যে ইয়াতে বৃত্তৰ পৰিসীমা আৰু কালি সমান বুলি। চ' বৃত্তৰ পৰিসীমা আমি পাওঁ কি টুৱাইচ পাই আৰ, আৰু বৃত্তৰ কালি আমি কি পাওঁ পাই আৰ স্কুৱেৰ ইকুৱেল টু টুৱাইচ পাই আৰ। চ' এতিয়া পাই আৰ দুইফালে আছে, আমি পাই আৰ স্কুৱেৰটোক আমি এনেকৈ লিখিব পাই আৰ ইনটু আৰ বুলি, ইফালে থাকিলে টুৱাইচ পাই আৰ, তে পাই আৰ পৰা দুইফালে কেনচেল হ'ব, আৰ ইকুৱেলটো থাকিব কিমান টু, অৰ্থাৎ বৃত্তটো ব্যাসাৰ্ধ হ'ব কিমান দুই একক। চ' আমাৰ ইয়াতে কাৰেক্ট এনচাৰ হ'ব অপশ্যন এ দুই একক।